আরক্ষীর জালত মহাপ্রবঞ্চক স্বপ্ননীল দাস নমস্কার এটি বাতিল আপনাদের স্বাগতম স্টুডিওত মই প্রাঞ্চল অবশেষত সিল করা হল স্বপ্ননীল দাসর গুয়াহীর কার্যালয় নিশা মহানগর আরক্ষীর জালত পৰে স্বপ্ননীল অনলাইন ট্রেডিংয়ের নামত কোটি কোটি টাকা লুদ্ধ অভিযোগ নিশার ভাগতে আৰক্ষীয়ে জব্দ করে স্বপ্ন নীল বিলাসী বাহন টি এল নামের ট্রেডিং পাঠ্যক্রমের এখন প্রতিষ্ঠানের স্বত্বাধিকারী এইগে স্বপ্ননীল আর স্বপ্ননীলের বিরুদ্ধেও অভিযোগ উত্থাপন হয়েছে যে বহুলোকর ধন প্ৰবঞ্চনাৰে সৰকোৱাৰ আৰু সেই অভিযোগৰ পাছতেই তেওঁক আটক কৰা হৈছে অৱশ্যে স্বপ্ননীলৰ একাংশ শিক্ষাৰ্থীয়ে এই মন্তব্যও প্ৰকাশ কৰিছে যে স্বপ্ননীলে কোনো লোকৰ টকা সংগ্ৰহ কৰা নাই কেৱল মাত্ৰ তেওঁ ট্ৰেডিঙৰহে পাঠ্যক্ৰম দিয়ে ট্ৰেডিং কেনেকৈ কৰে সেইখিনিহে শিকায় একাংশৰ এই দাবী আন একাংশৰ অভিযোগ যে স্বপ্নলীলে বহু টকা নিজৰ লগত ৰাখিছিল এই সমগ্ৰ বিষয়টোক লৈ আৰক্ষীয়ে বৰ্তমান তদন্ত চলাই আছে আৰক্ষী আয়ুক্ত দিগন্ত বৰা ইতিমধ্যে কৈছে যে সন্ধিয়াৰ ভাগতহে আমি সকলো কথা স্পষ্ট ৰূপত ক'ব পাৰিম এতিয়া এই সন্দৰ্ভত তদন্ত চলি আছে কিন্তু বৰ্তমান স্বপ্ননীল দাস দিছপুৰ আৰক্ষীৰ জিম্মাত আমাৰ সতীৰ্থ সাংবাদিক প্ৰদীপ গগৈয়ে স্বপ্নলীলৰ পৰিয়ালৰ সৈতে কথা পাতিছিল শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ এক ৰিপৰ্ট আগবঢ়াইছো স্বপ্ননীল দাসৰ এই বাসগৃহত আছো এইখন ঘৰৰ পৰাই সেই স্বপ্ননীল দাসে ট্ৰেডিঙৰ কাম আৰম্ভ কৰিছিলে প্ৰথম অৱস্থাত এই ইয়াতে এটা কাৰ্যালয় খুলিছিলে আৰু তেওঁ নিজাকৈ ইয়াত ট্ৰেডিং কৰিছিলে তাৰ পিছত তাৰ পিছৰখিনি সকলোৱে দেখিছে কিন্তু সেই স্বপ্ননীল এৰ দাসক আচলতে যি ধৰণে অভিযোগ উত্থাপন কৰিছে যে তেওঁ বহু প্ৰৱঞ্চনা মহা প্ৰবঞ্চনা কৰিছে ঠগ কৰা বুলি অভিযোগ উত্থাপন কৰিছে আৰু আটক কৰিছে বেলতলা আৰক্ষীয়ে কিন্তু তেওঁলোকৰ পৰিয়াল তথা ওচৰ চুবুৰীয়া কি কয় আমি সেই সন্দৰ্ভত পোনপটীয়াকৈ জানিব বিচাৰিম এৰ এটা অভিযোগ উঠিছে যে স্বপ্নলীল দাসক প্ৰবঞ্চনা কৰিছে ট্ৰেডিঙৰ নামত আৰু সেই এমাউণ্টৰ ওপৰতে ভিত্তি কৰি তাইৰ সি ট্ৰেডিং ষ্টাৰ্ট কৰিছিলে ঘৰৰ পৰাই দুহেজাৰ বিশ চনৰ আগৰ পৰাই লকডাউনৰ পৰা সেইখিনি শিকি নিজে ঘৰত কৰিলে আৰু তাৰ পিছত তাক বহুত মানে পাব্লিক ডিমাণ্ড কৰিলে কিছুমান যে কোৰ্চ দিব লাগে কিবা কৰিব লাগে তাৰ কাৰণে সি গুৱাহাটী গৈছিলে বাৰু গুৱাহাটীত গৈ অফিচ অপেনিং কৰিলে খুলিলে

তাৰ নিজৰ টেলেণ্ট আছে সি বহুত মানে কৰিছে ধৰক দেখিছিলো ইয়াত সি কৰিছিলে বহুতখিনি কৰিছে কৰাৰ পিছতে সি গুৱাহাটীলৈ গৈছে দেই তাৰপিছতে এতিয়া আমি যিমান দেখিছো সি এনেকুৱা ভুল কৰিছে বুলি আমি নাভাবো মানে হয় এইসকল যি প্ৰতিবেশী আৰু ঘৰৰ আত্মীয় স্বজনে কিন্তু সেই যি অভিযোগ উত্থাপন হৈছে সেই অভিযোগ খণ্ডন কৰিছে প্ৰদীপ গগৈ শিৱসাগৰৰ স্বপ্ননীল দাসৰ বাসগৃহৰ পৰা এয়া বিশেষ সম্প্ৰচাৰ আগবঢ়ালে পৰিয়ালৰ লোকে দাবী কৰিছে যে স্বপ্ননীলে কোনো লোকৰ ফাণ্ড সংগ্ৰহ কৰা নাই টকা সংগ্ৰহ কৰা নাই কেৱল মাত্ৰ ট্ৰেইনিং দিয়ে আৰু নিজে ট্ৰেইনিং কৰে কিন্তু ইয়াৰ সত্যাসত্য জানিবলৈ আৰক্ষীয়ে বৰ্তমান সোধপোচ চলাই আছে আৰক্ষীৰ তদন্তত সেই সকলো কথা জল জল পথ পথকৈ ওলাই পৰিব কিন্তু এই মুহূৰ্তত আমাৰ তিনিজন সাংবাদিক লাইভত আছে গুৱাহাটীৰ টি এফ এল মানে ট্ৰেডিং ফৰ এ লিভিং নামৰ যিটো প্ৰতিষ্ঠান সপ্তনলীলে খুলিছিল গুৱাহাটীৰ দিছপুৰ ছুপাৰ মাৰ্কেটত তাত উপস্থিত আছে সতীৰ্থ সাংবাদিক দীপাংকৰ দাস লগতে ডিব্ৰুগড়ত উপস্থিত আছে জেছিম আহমেদ আৰু গুৱাহাটীৰ পৰা আন এজন সাংবাদিক অসীম দত্ত আমাৰ সৈতে লাইভত আছে মই তিনিজনৰ কাষলৈ যাম কিন্তু প্ৰথম দীপাংকৰ আপোনাৰ কাষত গৈছোঁ যিহেতু সেই প্ৰতিষ্ঠানটো সেই প্ৰতিষ্ঠানটো চিল কৰিব বুলি আমি গম পাইছোঁ ট্ৰেডিং ফৰ এ লিভিং সপ্তনীল দাসৰ ছুপাৰ মাৰ্কেটৰ সেই প্ৰতিষ্ঠানটো সত্য নেকি চাহ প্ৰাঞ্চল ট্ৰেডিং ইতিমধ্যে গোটেই বিষয়টোক লৈ যিদৰে পুৱাৰে পৰা বিষয়টো চৰ্চিত হৈ আছে কি ডিব্ৰুগড় কি গুৱাহাটী কি ধুবুৰী আৰু এই মুহূৰ্তত মই ছুপাৰ মাৰ্কেটৰ এটা বিশেষ অট্টালিকাৰ সপ্তম মহলাত উপস্থিত আছোঁ আৰু পোনপটীয়া আকৌ মই দৃশ্যাংশ দেখুৱাম এয়া হৈছে টি এফ এ এল ট্ৰেডিং ফৰ এ লিভিং যিটো ট্ৰেডিঙৰ এটা কাৰ্যালয় আৰু এই কাৰ্যালয়টোতে এটা শিক্ষা প্ৰতিষ্ঠানলৈ ৰূপান্তৰ দি স্বপ্ননীল দাসে ইয়াতে একাংশ শিক্ষাৰ্থীক তেওঁ শিক্ষাদান কৰিছিল কিন্তু শিক্ষাদান দিয়াৰ বিপৰীতে তেওঁ ধন আত্মসাত কৰাৰ এটা বিশেষ গোচৰ এই মুহূৰ্তত দিছপুৰ আৰক্ষী থানাত ৰুজু হৈছে ট্ৰেডিংটো লিগেল বিজনেছ সেয়া আমি সমালোচনা কৰিবলৈ নাযাওঁ কিন্তু ট্ৰেডিঙৰ নামত একাংশই কি কৰিছে এই ধৰণৰ বিষয়ে কিন্তু আজি নিশ্চয় বিষয়টোক লৈ চৰ্চা কৰিবলগীয়া হৈছে কাৰণ মুখ্যমন্ত্ৰীগৰাকীয়ে গোটেই বিষয়টোত হস্তক্ষেপ কৰিছে মই গতিকে কাৰ্যালয়টোৰ পৰিৱেশ দেখুৱাই লৈছোঁ দুখন দুখন আমি প্ৰৱেশদ্বাৰৰ যি মূল দুৱাৰ আমি দেখিবলৈ সক্ষম হ'ম গতিকে দুয়োখন দুৱাৰে বৰ্তমান আৰক্ষীয়ে ইয়াত তলা লগাই দিছে গতিকে শীৰ্ষ আৰক্ষী বিষয়া এ চি ই বি গৰাকীও আহি ইয়াত উপস্থিত হৈছে আৰু কিছু সময়ৰ পিছত এই কাৰ্য কাৰ্যালয়ৰ মূল গেট খুলি ভিতৰৰ ভাগত আৰক্ষীয়ে আৰু এবাৰ অভিযান চলাব তাৰ পিছত আনুষ্ঠানিকভাৱে গুৱাহাটী আৰক্ষীয়ে এই কাৰ্যালয়টো চিল কৰিব গতিকে খন্তেক সময় বাকী আছে গোটেই ফৰ্মেলিটি পূৰণ হ'বৰ বাবে কিন্তু এই মুহূৰ্তত মই আৰক্ষীৰ ইয়াত উপস্থিতি দেখুৱাম কাৰণ দিছপুৰ আৰক্ষীৰ শীৰ্ষ আৰক্ষী বিষয়াও বৰ্তমান আহি ইয়াত উপস্থিত হৈছে আৰু তেওঁলোকে ইয়াৰ পৰৱৰ্তী সময়ছোৱাত তেওঁলোকে কি কাৰ্যপ্ৰণালী হাতত ল'ব সেয়া হয়তো তেওঁলোকে ইয়াত আলোচনা কৰাও দেখিবলৈ পোৱা গৈছে গতিকে পৰৱৰ্তী সময়ত আপডেট আহিব কিন্তু পুনৰ কৈছোঁ যে ট্ৰেডিং এটা লিগেল বিজনেছ কিন্তু লীগেল বিজনেছটোৰ আঁৰত কি ধৰণৰ শক্তি লুকাই আছে বা কি ধৰণৰ কৌশলগত এটা ৰণকৌশল লুকাই আছে সেয়া নিশ্চয় আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব কিন্তু পুনৰ কৈছোঁ নাইন থ্ৰী নাইন অবলিক টু জিৰ' টু ফ'ৰ নাম্বাৰৰ প্ৰাঞ্জল যিটো গোচৰ ৰুজু কৰা হৈছে দিছপুৰ আৰক্ষী থানাত সেই গোচৰটোৰ ভিত্তিতহে তাত কেইবাটাও বি এন এছ নতুন যি প্ৰবঞ্চনাৰ যি ধাৰা থাকে বি এন এছ তাত সংযোজন কৰা হৈছে তাৰপিছত এজন লোকেই এফ আই আৰক স্পষ্টভাৱে কৈছে যে সোতৰ লাখ আৰু আন এজনে কৈছে চৌব্বিছ লাখ টকা স্বপ্ননীল দাসে ট্ৰেডিঙত ইনভেষ্ট কৰাৰ নামত টকা সংগ্ৰহ কৰিছিলে কিন্তু সেই টকা সঁচাকৈ ট্ৰেডিঙত ইনভেষ্ট কৰা হৈছিল নে নাই স্বপ্নীলা এই কাৰ্যালয় খোলোৱাত বা ট্ৰেডিঙৰ ক্ষেত্ৰত তেওঁ সঁচাকৈ এই গোটেই বিষয়টোত এপ্ৰুভেল আছিল নে নাই এই ধৰণৰ বিষয়ক লৈ বৰ্তমান আৰক্ষীয়ে মহানগৰ আৰক্ষীয়ে বৰ্তমান অনুসন্ধান আৰম্ভ কৰিছে কিছু সময় পূৰ্বে আৰক্ষী আয়ুক্ত দিগন্ত বৰাই স্পষ্ট ভাৱে অঞ্জল নিশ্চয় নিশ্চয় দীপাংকৰ বৰ গুৰুত্বপূৰ্ণ কথা কৈছে আপুনি লাইনত থাকক অসীম দত্তও যিহেতু আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ আছে অসীম আৰক্ষীৰ তদন্ত চলি আছে হয়তো আপুনি দিছপুৰ আৰক্ষী থানাতে আছে মই সবিশেষ আপোনাৰ পৰাই গম পাম সেই গোচৰটোত কি কোৱা আছিল সেই টকাখিনি সোতৰ লাখ আৰু চৌব্বিছ লাখ দুজনে যিহেতু এজাহাৰ দাখিল কৰাৰ কথা কোৱা হৈছে পোনপটীয়াকৈ স্বপ্ননীলৰ হাতত দিছিল নে স্বপ্ননীলৰ পৰা তেওঁলোকে ট্ৰেডিঙৰ শিক্ষা লৈ নিজেই ইনভেষ্ট কৰিছিল কি তথ্য আছে অসীম প্ৰাঞ্জল চাওক সেই কথাসমূহ যদি আমি চাবলৈ যাওঁ তেনেহ'লে সেই কথাসমূহৰ উত্তৰ বা সেই প্ৰশ্নসমূহৰ উত্তৰ পাবলৈ আমি কিছু সময় অপেক্ষা কৰিব লাগিব কিয়নো বৰ্তমান সময়তো দিছপুৰ আৰক্ষী থানাৰ ভিতৰত জেৰা অব্যাহত আছে কেইবা ঘণ্টা সময় হৈছে কেইবা ঘণ্টা সময় জুৰি স্বপ্ননীল দাসক সিটোৰ পিছত সিটো আৰক্ষীৰ দলে বা ইগৰাকী পিছত সেইগৰাকী আৰক্ষী বিষয়াই জেৰা অব্যাহত ৰাখিছে গতিকে আপুনি যিসমূহ প্ৰশ্ন কৰিছে তাৰ বাবে হয়তো আমি কেইটামান মুহূৰ্ত আমি অপেক্ষা কৰিব লাগিব কিন্তু তাৰ পূৰ্বে প্ৰাঞ্জল মই আপোনাক ক'ব বিচাৰিম কেইটামান দিনৰ পূৰ্বে নিশা প্ৰায় বাৰ বজাত বা এঘাৰ বাজি পঞ্চল্লিছ মিনিটত আমি ছুপাৰ মাৰ্কেটৰ যিটো কাৰ্যালয় আছিল সেই কাৰ্যালয়টোলৈ আমি হঠাৎ কাৰ্যালয়টোৰ তলৰ পৰা এটা খবৰ আহিছিল যে সেই কাৰ্যালয়টোত কিছু সংখ্যক লোক গৈছে সেই লোকসকল গৈ এক উত্তপ্ত পৰিৱেশৰ সৃষ্টি কৰিছে বুলি আমি গম পাইছিলো আৰু তাৰ পিছতে মাৰ্কেটৰ কাষত থকা টি এফ এল টি এফ এ এল নামৰ যিটো ট্ৰেডিং যি চেণ্টাৰ আছিল কাৰ্যালয় আছিল সেই কাৰ্যালয়টোত আমি উপস্থিত হৈছিলো তাৰ পিছত দেখিবলৈ পোৱা গৈছিল তাত কোনো লোক নাছিল কিন্তু তাৰ বিপৰীতে আমি সেই কাৰ্যালয়টোত উপস্থিত হোৱাৰ পিছত সপ্তম মহলাৰ সেই কাৰ্যালয়টোত উপস্থিত হোৱাৰ পিছত দেখিবলৈ পাইছিলো যে বাহিৰত কোনো ধৰণৰ তলা নাছিল কিন্তু ভিতৰৰ পৰা সম্পূৰ্ণৰূপে চাটাৰখন বন্ধ কৰি থোৱা হৈছিল গতিকে কিন্তু আপুনি ইতিমধ্যে যিটো প্ৰশ্ন কৰিছে সেই প্ৰশ্নৰ উত্তৰত এই মুহূৰ্ততো এই মুহূৰ্ত পৰ্যন্ত দিছপুৰ আৰক্ষী থানাৰ ভিতৰতে স্বপ্ননীল দাসক জেৰা অব্যাহত ৰাখিছে কেইটামান ঘণ্টাৰ পিছত হয়তো সন্ধিয়াৰ ভাগলৈ তেওঁক আটক কৰা হব পাৰে দিছপুৰ আৰক্ষীয়ে হয়তো আটক কৰিব পাৰে আৰু আটক কৰাৰ পিছতে স্বপ্ননীল দাসে এই মুহূৰ্ত পৰ্যন্ত যদি মুখখন খোলা নাই হয়তো মুখখন যদি বন্ধ কৰি ৰাখিছে তেনেহলে আটক কৰাৰ পিছতে কিন্তু সেই মুখখন খোলা সম্পূৰ্ণৰূপে সম্ভাৱনা আছে আৰু সেই মুখখন মুখ খোলাৰ পিছতে জল জল পটপটকৈ কেনেদৰে এই ঘটনা সংঘটিত হৈছিল কেনেদৰে জাল পেলাইছিল মহানগৰীত কেনেদৰে ফান পেলাইছিল সেই সমগ্ৰ কিন্তু তথ্য পোহৰলৈ আহিব কিন্তু এই মুহূৰ্তত এটাই কথা কব পাৰো যে কেইটামান মুহূৰ্ত অপেক্ষা কৰিব লাগিব তাৰ পিছতেই স্বপ্ননীল দাসক আটক কৰাৰ পূৰ্ণ সম্ভাৱনা কিন্তু দেখিবলৈ পোৱা গৈছে গুৰুত্বপূৰ্ণ কথা দীপাংকৰ আৰক্ষীয়ে আপোনালোকে উল্লেখ কৰিছে জেচিমো ডিব্ৰুগড়ৰ পৰা আছে আমি জেচিমৰ কাষত কিছু সময়ৰ পাছত যাম কিন্তু এইখিনিতে কওঁ ষ্টক মাৰ্কেটত বিনিয়োগৰ নামত ধন আপাত কৰা প্ৰবঞ্চকক কঠোৰ সকীয়নি দিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শীঘ্ৰে বিপদত পৰিব কম দিনত অধিক ধনৰ সপোন দেখুওৱা প্ৰবঞ্চকসকল প্ৰবঞ্চকক কঠোৰ সকীয়নি দিয়াৰ লগতে ধন বিনিয়োগকাৰীক সাৱধানবানী মুখ্যমন্ত্ৰীৰ ৰাইজক নতুনকৈ ধন বিনিয়োগ নকৰিবলৈ আহান জনোৱাৰ লগতে সমগ্ৰ ব্যৱস্থাটোক বে আইনী আখ্যা দিছে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ট্ৰেডিং প্ৰবঞ্চকৰ বিৰুদ্ধে অভিযান চলিছে ট্ৰেডিং প্ৰবঞ্চকৰ বিৰুদ্ধে অভিযান চলাবলৈ ডি জি পিক নিৰ্দেশ দিছে মুখ্যমন্ত্রী মুখ্যমন্ত্রীর নির্দেশের পিছতে থানায় থানায় রুজু হয়েছে গোচর মুখ্যমন্ত্রীর নির্দেশের পিছতে প্রবঞ্চকর বিৰুদ্ধে অভিযান তীব্রতর ট্রেডিং প্রবঞ্চকর হয়ে প্রচার চলা লোক জালত পড়ার সম্ভাবনা আছে বাল্য বিবাহের পিছত ট্রেডিং প্রবঞ্চকর বিরুদ্ধে রাজ্যজোরা এয়া অভিযান রাজ্যজুড়ি ট্রেডিং প্রবঞ্চকর কি কি গোসর আছে পরীক্ষা করার দিছে দিয়েছে মুখ্যমন্ত্রী বোধে গোসর রুজু কৰি হলেও ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে প্ৰতিখন জিলাৰ আৰক্ষী অধীক্ষকৰে বৈঠক আৰক্ষী সঞ্চালক প্ৰধানৰ ষ্টক মাৰ্কেটত বিনিয়োগৰ নামত যিসকলে টকা পইচা লৈছে মই সাধাৰণ ৰাইজক জনাব খোজো যে এনেকুৱা কোনো ব্যৱস্থা নাই আৰু নটাৰী পাব্লিক কৰি যি বোলে আমি ইমান পাৰ্চেণ্ট সুদ দিম এনেকুৱা এই ধৰণৰ ঘটনা একেবাৰে প্ৰবঞ্চকৰ কাম ফাঁকী বাজি কাম যিসকলে ধন বিনিয়োগ কৰিছে তেওঁলোকে নতুনকৈ বিনিয়োগ কৰা বন্ধ কৰিব লাগে এনেকুৱা কোনো ধৰণৰ ষ্টক ব্ৰকাৰ আইন মতে তেওঁলোকে এনেকৈ ষ্টক ব্ৰকিঙৰ কাম কৰিব নোৱাৰে এইটো একেবাৰে আইন বিৰোধী কাম আজি পুলিচে একশ্যন লৈছে অহা কেইবাটাও দিনত কেইবাটাও দিনত আৰু একশ্যন ল'ব মই ৰাইজক এটাই অনুৰোধ কৰিম যে ষ্টক মাৰ্কেটত কোনোবাই সোমাব খুজিলে তাত ডি মেট একাউণ্ট খুলিব লাগে তাত এটা পূৰ্ণ ব্যৱস্থা আছে এনেকে ব্ৰ'কাৰৰ থ্ৰ দি ষ্টক মাৰ্কেটত যোৱাৰ কোনো ৰাস্তা নাথাকে এই গোটেই ব্যৱস্থাটো এটা ফ্ৰড আৰু এটা প্ৰবঞ্চনা ইয়াৰ পৰা ৰাইজ সাধাৰণ ৰাইজ আঁতৰি থাকিব লাগে নহ'লে এনেই বহুত টকা ৰাইজৰ ওলাই যাব এপ এই গোটেই এপ বিলাকৰ পৰা আমি দূৰত থাকিব লাগে আৰু এই এপবিলাকৰ লগত যদি আমি পৰোঁ টকা পইচা যাব কোনোতো গেৰেণ্টি নাই যে ইয়াত আমি ঘূৰাই টকা পাম প্ৰথম কেইদিনমান টকা ঘূৰাই দিয়ে তাৰপিছত নিদিয়া হৈ যায় সেইকাৰণে ইমান কষ্ট উপাৰ্জিত ধন এইবিলাকত ব্যৱহাৰ নকৰাই ভাল চাওক এতিয়া পুলিচে আনুষ্ঠানিকভাৱে কেচ লৈছে যিহেতু পুলিচে কেচ লৈছে আজিও এৰেষ্ট হৈছে আৰু অহা কিছুমান দিনত এনেকুৱা এৰেষ্ট হৈ থাকিব আৰু আমি গোটেই চক্ৰটো অসমত আমি ভাঙি দিয়াৰ বাবে চেষ্টা কৰিম ভাঙি দিয়াৰ বাবে চেষ্টা কৰিম বুলি মুখ্যমন্ত্ৰীয়ে সদৰি কৰিছে কিন্তু ডিব্ৰুগড়ৰ এটা লিংক যিহেতু বিশাল ফুকন কালিতেই গ্ৰেপ্তাৰ হৈছে বিশাল ফুকনৰ আৰু সবিশেষ তথ্য কি আছে বিশাল ফুকনৰ সৈতে চুমি বৰা নামৰ এগৰাকী অভিনেত্ৰীৰ লিংক এতিয়া জড়িত হৈ পৰিছে জেচিম আহমেদ বৰ্তমান ডিব্ৰুগড়ৰ পৰা আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ আছে জেচিম আৰু অধিক তথ্য কি আছে আপোনাৰ লগত হয় প্ৰাঞ্জল এইখিনি সময়ত আৰু এটা তথ্য মই নিউজ এইটিনৰ দৰ্শকসকলক দেখুৱাই দিবলৈ সক্ষম হৈছোঁ বুলিয়েই ক'ম কথাষাৰ হ'ল বিশাল ফুকনৰ বিৰুদ্ধে এনেধৰণৰ যি চ ধন আত্মসাত বা ধন এনেধৰণে সংগ্ৰহ কৰা যি প্ৰক্ৰিয়া আছিলে অনলাইন ট্ৰেডিং ব্যৱস্থাৰ নামত সেই ধনসমূহৰ যিসমূহ লোকে বিনিয়োগ কৰিছিলে বা তেনেধৰণৰ লোকক পইচা ঘূৰাই দিয়া বা নিদিয়া এই প্ৰসংগবোৰক লৈ কোনোদিনাই কোনো মাত মতা নাছিলে সেইবাবে ডিব্ৰুগড় আৰক্ষী বা আৰক্ষীৰ এই যি তদন্ত প্ৰক্ৰিয়া তাক বিনিয়োগৰ নামত ইমান সংখ্যক ধন এই বৃহৎ সংখ্যক ধন আত্মহাত কৰাৰ যি অভিযোগ আছিলে সেই অভিযোগ আচলতে চৰ্চাত আছিলে সেই অভিযোগসমূহ আচলতে স্থায়ীভাৱে আচলতে আৰক্ষীয়ে ক'ব পৰা নাছিলে আৰু তাৰ পাছতে কিন্তু এটা কথা ক'ম যে ডিব্ৰুগড়ৰ এখন আৰক্ষী চকীত অতি গোপনীয়তাৰে আচলতে এটা গোচৰ ৰুজু হৈছে বুলি ক'ব লাগিব আৰু সেই গোচৰৰ ভিত্তিতে গোচৰৰ পাছতে আচলতে আৰক্ষীৰ ওচৰত সেই শক্তি আহিলে আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়াত নামি পৰিব পৰা এক সুবিধা হ'ল বিভিন্ন কাৰণত আচলতে নিৰাপ বহুত কথা আহি পৰে বুলি আৰক্ষীয়ে আচলতে ভিতৰ চৰাই কৈছে যি কাৰণে এই গোচৰৰ সম্পৰ্কত কোনো ধৰণৰ তথ্য আৰক্ষীয়ে জানিবলৈ দিয়া নাই কিন্তু এইখিনি সময়ত ক'ব লাগিব আপুনি কোৱাৰ দৰে যে চুমি বৰাৰ প্ৰসংগ আহিছে যিগৰাকী আহ নৃত্য আহ কোৰিঅ'গ্ৰাফাৰ বুলি কব লাগিব বিভিন্ন সংবাদ মাধ্যমত কোৰিঅ'গ্ৰাফাৰ বুলি তেওঁক কৈছে আৰু সেইগৰাকীৰ আচলতে যি বিলাসী জীৱন দেখা গৈছিলে তাক লৈও লোকসকল চমকৃত হৈছিলে কেনেকৈ হঠাৎ এনেধৰণৰ কাম সম্পাদন কৰিব পাৰিছিলে এগৰাকী মধ্যবিত্তৰ ঘৰৰ আচলতে ছোৱালীয়ে সেই প্ৰসংগবোৰক লৈ আচলতে ৰাইজৰ চকুত আছিলে আৰক্ষীৰ চকুত আছিলে তাৰ পাছতেই এই ধৰণৰ পৰিস্থিতি বা বিশাল জালত পৰিছিলে গুৱাহাটীত এজন ব্যক্তিৰ যি তথ্য পোৱা গৈছিলে অনলাইন ট্ৰেডিঙৰ নামত বহু কোটি টকা আত্মহাত কৰা তাৰ পাছতে বিশালৰ নাম সাংসু খাইছিলে আৰু এষাৰ কথা ক'ম বিশালক কালি যেতিয়া আৰক্ষীয়ে কৰায়ত্ব কৰিলে আৰক্ষীয়ে কৰায়ত্ব কৰাৰ পাছত বিশালৰ যিজন মেনেজাৰ এ হাজৰিকা উপাধিৰ তেওঁক আচলতে আৰক্ষীয়ে কৰায়ত্ব কৰি আজি কিছু সময় পূৰ্বে বিশালৰ যি জীৱন ফুকন নগৰত অৱস্থিত আহ এ কাৰ্যালয়ো আছে সেই কাৰ্যালয়টো তদন্ত চলালে আৰক্ষীয়ে সেই যিজন মেনেজাৰ তেওঁক লৈ গৈ কাৰ্যালয়টোত তদন্ত চলালে আমাৰ লগত আছো নেতৃত্ব আছে আমি পোনপটীয়াকৈ কথা পাতিবলৈ চেষ্টা কৰিম কি কব গোটেই ঘটনাটোত এনেধৰণৰ এটা নেক্সাছ দীৰ্ঘদিন ধৰি চলি আছিলে বিভিন্ন লোকৰ টকা আচলতে সংগ্ৰহ কৰি থকা হৈছিলে এগৰাকী এৰ অভিনেত্ৰী বা এগৰাকী আহ কোৰিঅগ্ৰাফাৰ নাম সংগঠাইছে বিলাসী জীৱন পঠাইছে কি কব ডিব্ৰুগড়ৰ যিগৰাকী হা বাইছ বছৰীয়া যুৱক বিশাল ফুকনক ইতিমধ্যে ডিব্ৰুগড় আৰক্ষীয়ে কৰায়ত্ত কৰি সোধ পোছত বৰ্তমান আঁহতলৈ আনিছে আৰু এই বিশাল ফুকনৰ সহিতে জড়িত হৈছে বুলি ইতিমধ্যে শুনা পাইছোঁ যে ভালেমান ব্যক্তি ইয়াৰ লগত জড়িত হৈ আছে ইয়াৰ লগত নাম সাঙুৰ খাইছে ডিব্ৰুগড়ৰ অভিনেত্ৰী হিচাপে খ্যাত চুমি বৰা নামো সাহু খাইছে গতিকে এই বিশাল ফুকন আৰু চুমি বৰাৰ যি ঘনিষ্ঠ সম্পৰ্ক ঘনিষ্ঠ সম্পৰ্কৰ পৰা এটা কথাই ক'বলৈ বিচাৰিছোঁ যে ডিব্ৰুগড়ৰ এই দুজন ব্যক্তি বা এই এগৰাকী নাৰী আৰু এগৰাকী এই যুৱকে তেখেতলোকে ডিব্ৰুগড়ৰ তথা অসমৰ বিভিন্ন প্ৰান্তৰ ৰাইজৰ টাসমূহ সৰলোক কৰি থক প্ৰবঞ্চাৰে সেই টকা জীৱন যাপন কৰিছে ডিব্ৰুগড় ক'ব বিচাৰিছে যে তোমালোকে ব্যৱসায় কৰিছা ট্ৰেডিং কৰিছা কৰা কিন্তু ৰাইজৰ টকা নিজৰ জেপত কিয় ভৰাবা সেইটোৱে মূল প্ৰশ্ন দীপাংগ দাস গুৱাহাটীৰ টি এফ এলৰ যিটো প্ৰতিষ্ঠান তাৰ পৰা আছিল য'ত আৰক্ষী দল উপস্থিত হৈছে সেই কাৰ্যালয়টো আৰু অসীম দীপাংকৰ মূল কথাটো হৈছে ট্ৰেইনিং কোনোবাই দিব পাৰে বাৰু কোনোবাই চে ভি ৰেজিষ্টাৰ্ড এনালিষ্ট বুলি কৈও ট্ৰেইনিং দি আছে টকা ইনকাম কৰি আছে এটা এটা কৰ্চত পোন্ধৰ হাজাৰ বিশ হাজাৰ টকা স্বপ্ন নীলে সাত হাজাৰ টকা লৈছিল এনেধৰণৰ বহু কথা শুনিবলৈ পোৱা গৈছে টকা লয় ট্ৰেইনিং দিয়ে ঠিকে আছে টকা লৈ ট্ৰেইনিং দিয়ালৈকে সকলো সীমাবদ্ধ আছিল যদি ঠিকেই আছে কিন্তু কাৰোবাৰ টকা লৈ যদি জেপত ভৰাইছে ট্ৰেইনিঙৰ নামত দুগুণ দিয়াৰ নামত তিনি গুণ দিয়াৰ নামত যি বিশাল ফুকন আৰু এই দীপাংকৰ বৰ্মনে কৰিলে স্বপ্ন নিলে তেনেধৰণৰ কৰাৰ কিবা তথ্য পোৱা গৈছে কাৰোবাৰ পৰা এশ গুণ টকা অধিক দিম বুলি কয় টকা লৈছিল নেকি বাৰু নে কেৱল ট্ৰেইনিং দিছিল টকালৈ আচ্ছা প্ৰাঞ্চল মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্টভাৱে এটা শব্দ কৈছে যে ফাঁকী বাছ আৰু এই ফাঁকিবছৰ লগত জড়িত থকা কোনো লোকেই হাৰি নাযাব বুলি তেওঁ স্পষ্ট কৰি দিছে আৰু তাৰপিছতে যদি চাওঁ তেতিয়াহ'লে ৰাজ্যৰ ভিন্ন জিলাতে ভিন্ন থানাত কেছ ৰেজিষ্টাৰ হৈ আছে আৰু শেহতীয়াকৈ যদি মই দিছপুৰ আৰক্ষী থানাৰ কেচ নম্বৰটো দৰ্শকসকলক জনাওঁ বা আপোনাৰ কিয় যে নাইন থ্ৰী নাইন অব্লিক টু জিৰ' টু ফ'ৰ তাত যিটো আই পি চি সংযোজন কৰা হৈছে যিটো বি এন এছ ফ'ৰ টুৱেণ্টি অৰ্থাৎ প্ৰবঞ্চনাৰ গোচৰ অৰ্থাৎ প্ৰবঞ্চনাৰ গোচৰটোৱে এটা কথা স্পষ্ট কৰিছে যে হয় স্বপ্নদীল দাসে প্ৰবঞ্চনা কৰিছিল কাৰোবাৰ সৈতে চৌব্বিছ লাখ টকা লেনদেনৰ কথা প্ৰকাশ পাইছে সোতৰ লাখ টকাৰ লেনদেনৰ কথা কথা প্ৰকাশ পাইছে গতিকে এটা কথা নিশ্চিত কৰিছে যে তেওঁ শিক্ষা প্ৰতিষ্ঠান ইয়াত খুলিছে ঠিকেই এই প্ৰতিষ্ঠানটো আৰক্ষীয়ে চিল কৰিব সেয়া এটা দূৰৈৰ কথা কিন্তু গোটেই বিষয়টোক লৈ যদি আঁৰৰ কথা দৰ্শকসকলক জনাওঁ তেতিয়াহ'লে নিশ্চয় ট্ৰেডিং টু লিগেল বিজনেছ কিন্তু লিগেলৰ মাজত ইলিগেলি গোটেই কাৰোবাৰটো চলাই গৈ যেতিয়া টকা আত্মসাত কৰিব তেতিয়া নিশ্চয় সেইজন লোকৰ বিৰুদ্ধে সেইজন অভিযুক্তৰ বিৰুদ্ধে আৰক্ষীয়ে ব্যৱস্থা ল'ব যিটো কাহিনী আজি আমি এই মুহূৰ্তত স্বপ্ননীল দাসৰ ক্ষেত্ৰত দেখি আছোঁ ইতিমধ্যে ডিব্ৰুগড়ত বিশাল ফুকন গ্ৰেপ্তাৰ হৈছে ধুবুৰীটো এনেকুৱা ধৰণৰ কাৰোবাৰৰ সৈতে লোকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে গতিকে ছবিখন যদি আমি চাওঁ তেতিয়াহ'লে এক প্ৰকাৰ দীঘলীয়া এখন প্ৰক্ৰিয়া যি প্ৰক্ৰিয়াটোৰ মাজত এনেধৰণৰ এনেধৰণৰ শিক্ষানুষ্ঠান ইয়াত খুলি লোৱা হয় য'ত একো একোটা নাম দি লোৱা হয় যে টি এফ এ এল ঠিকেই আছে সাত হাজাৰ টকাকৈ একো একোগৰাকী শিক্ষাৰ্থীৰ পৰা তেওঁ টকা সংগ্ৰহ কৰিছিল আৰু আনুষ্ঠানিক শিক্ষা তেওঁ দি আহিছিল কিন্তু তাৰে মাজত শ্বেয়াৰ মাৰ্কেটত ধন বিনিয়োগ কৰাৰ নামত যিদৰে টকাৰ লেনদেন বা যিদৰে ধন আত্মসত কৰাৰ তথ্য ইতিমধ্যে আৰক্ষী আৰক্ষ লাভ কৰিছে এটা কেছ ৰেজিষ্টাৰ হৈছে আৰু কেছটোৰ ভিত্তিত কেছ নাম্বাৰ তাতে আই পি চি সংযোজন হৈছে গোটেই গোটেই ছবিখন স্পষ্ট হৈ পৰিছে কিন্তু আজি বিয়লিৰ ভাগত এটা কথা স্পষ্ট হৈ পৰিব কাৰণ কিছুমান পূৰ্বে আয়ুক্ত আৰক্ষী আয়ুক্ত দিগন্ত বৰাই স্পষ্টভাৱে কৈছে যে সন্ধিয়াৰ ভাগত গোটেই ছবিখন আমি জনাব পাৰিম কাৰণ এই মুহূৰ্তলৈকে ইনভেষ্টিগেশ্যন চলি আছে গতিকে কিছু সময় আমি ৰ'ব লাগিব কিন্তু তাৰ মাজতে মই বিশাল ফুকনৰ শেহতীয়া ৰিলেট কিছুমান কথা যদি দৰ্শকসকলক জনাওঁ তেতিয়াহ'লে চুমি বৰা আৰু চুমি বৰাৰ হাজবেণ্ড সেই দুয়োগৰাকী লোকক বৰ্তমান আৰক্ষীয়ে বিচাৰি এক প্ৰকাৰটো শিলং কৰিছে ইতিমধ্যে গুৱাহাটীৰ প্ৰতিখন থানাক ডিব্ৰুগড় আৰক্ষীয়ে সহায় বিচাৰিছে যে আপোনালোকে আমাক চুমি বৰা আৰু তেওঁৰ হাজবেণ্ডক আমাক উলিয়াই দিয়ক গতিকে তাৰ মাজতে হাজবেণ্ডৰ ঘৰত ঘোৰা মৰা ঘৰত ৰেট মাৰিছে আৰক্ষীয়ে ইতিমধ্যে যি সচ্ছল আৰু ভি আই পিৰ আৰক্ষীৰ ব্যাপক অভিযান চলি আছে আৰক্ষীয়ে কঠোৰ স্থিতি গ্ৰহণ কৰিছে হয়তো পলাতক দীপাংকৰ বৰ্মনৰ সন্দৰ্ভতো বহুত নতুন তথ্য আৰক্ষীয়ে পাই যাব পাৰে অসীম আৰক্ষী থানাত আপুনি আছে আজি এইখন আৰক্ষী থানাতেই স্বপ্ননীল দাসৰ বহু শিক্ষাৰ্থীয়ে আহি ভিৰ কৰিছিল তেওঁলোকক আৰক্ষীয়ে খেদি পঠাবলগীয়া হ'ল তেওঁলোকে স্বপ্ননীলৰ সমৰ্থনত হেনো আহিছিল হয় নেকি হয় প্ৰাঞ্জল স্বপ্নদীলৰ আচলতে যি চেণ্টাৰ আছিল সেই চেণ্টাৰ বা যি কাৰ্যালয় আছিল সেই কাৰ্যালয়লৈ বিভিন্ন প্ৰান্তৰ বা বিভিন্ন ঠাইৰ পৰা যিসকল যুৱক যুৱতী বা বিভিন্ন প্ৰান্তৰ যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোক আহিছিল আৰু কিন্তু এই স্থানলৈ সেই ছাত্ৰ ছাত্ৰীসকল কিন্তু অহা নাছিল স্বপ্নদীলৰ হয়তো কোনোবা বন্ধু আছিল হয়তো কোনোবা আত্মীয় কোনো লোক আছিল বা হয়তো সেই ডিব্ৰুগড়ৰে কোনো লোক আছিল সেই লোকসকল কেইজনমান লোক আচলতে ইয়ালৈ আহিছিল তেওঁৰ সমৰ্থনত কিন্তু যেতিয়াই সমৰ্থনত অহা বুলি গম পাইছিল ইতিমধ্যে যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে তাৎক্ষণিকভাৱে যিয়ে যি নিৰ্দেশ সেই নিৰ্দেশ আৰক্ষী অধীক্ষকগৰাকীক যিহেতু ডি জি পি ডি জি পি আৰক্ষী সঞ্চালক প্ৰধান প্ৰদান কৰিছে গতিকে এটা পৰিৱেশৰ যি কেইজন লোক আহিছিল বা যিসকল লোক এই স্থানলৈ আহিছিল আৰক্ষী থানালৈ আহিছিল সমৰ্থনত সেই লোকসকলক কিন্তু বাহিৰ কৰি দিবলৈ তেওঁলোকে সক্ষম হয় কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে এনে স্বপ্নদীল দাস বা এনে দীপাংকৰ বৰ্মন এনে বিশালৰ দৰে যিসমূহ আচলতে লোক আছে লোকসকলক বা যিসমূহ যুৱক আছে প্ৰবঞ্চক আছে এই প্ৰবঞ্চকসকলক কিন্তু আপোনাৰ বোৰ মাজৰে একাংশ লোকে কিন্তু তেওঁলোকক উঠাই আছে বা তেওঁলোকক আগবঢ়াই যাব আগবাঢ়ি যাবলৈ তেওঁলোকক কিন্তু ক'ৰবাত নহয় ক'ৰবাত অনুপ্ৰেৰণা যোগাই গৈ আছে গতিকে এনে সমাজ এখনত এনে একাংশ লোকৰ যি ভৰ এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে সেই ভৰ কিন্তু যদি বা সেই যি ব্যাপকভাৱে সিঁচৰিত হৈছে সেই সিঁচৰিত হোৱা সেই যদি শিপাসমূহ আমি যদি এই লোকসকলৰ জৰিয়তে যদি আমি কাটি নেপেলাওঁ তেনেহ'লে কিন্তু অতিকৈ ভয়ংকৰ এক পৰিৱেশৰ সন্মুখ সন্মুখীন হ'ব কিন্তু প্ৰতিগৰাকী লোক বিশেষকৈ ট্ৰেডিং এপৰ এই জালত কিন্তু যুৱক যুৱতীসকল বিশেষকৈ ধৰা দিছে বা ট্ৰেডিং এপৰ যি লক্ষণ লক্ষ্য সেই লক্ষ্য কিন্তু বা টাৰ্গেট সেই টাৰ্গেটেই কিন্তু সেই শিক্ষিত যুৱক যুৱতীসকল শিক্ষিত হৈও সেই ট্ৰেডিং শিক্ষা লোৱাটো একো বেয়া নহয় কিন্তু শ্বেয়াৰ মাৰ্কেটৰ শিক্ষাৰ নামত একাংশই যদি আপোনাৰ পৰা টকা সৰকাই নিজৰ জেপত ভৰাইছে সেইটো হৈছে মহাভুল আৰু ই এটা অপৰাধ আৰু সেই অপৰাধীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱা হব যিসকলে এনে কাম কৰিছে তেওঁলোকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱা হব এতিয়া আৰক্ষীৰ তদন্ত আগবাঢ়িছে আমি পৰৱৰ্তী সময়ত অদিত তথ্য সম্প্ৰচাৰ কৰি থাকিম এইখিনিতে সময় বাণিজ্যিক বিৰতিৰ অতি সোনকালে উভতি আহিম নাম্বাৰ কণ্ট্ৰেক্টৰ হৈছো নেকি সৰু কালৰ পৰাই ব্যৱসায় কৰি আছো সৰ্বোত্তম বছ Strong, Money! Meiten Steel!